নমস্কাৰ মই প্ৰণীতা সুতিয়া কৃষি বাতৰিলৈ আপোনাক স্বাগতম জনাইছো প্ৰথমে চাওঁ হক হেডলাইনছ মুকলি হল ভাৰতৰ কৃষি সাংবাদিক সংস্থাৰ লগো কৃষি সাংবাদিকতাৰ এক ঐতিহাসিক পদক্ষেপ আজি মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী পুৰুষোত্তম ৰূপালাৰ গাহৰি পালনৰে অসম গৌৰৱ সন্মান শোণিতপুৰৰ মনোজ কুমাৰ বসুমতাৰীৰ নিয়োগ সৃষ্টি আৰু উদ্যোগীকৰণৰে আদৰ্শ প্ৰতিষ্ঠা বাক্সাৰ নেমুৰ লণ্ডনৰ যাত্ৰা প্ৰথমবাৰৰ বাবে 4,500 নেমুৰ ৰপ্তানি বিদেশী ৰাষ্ট্ৰখনলৈ কৃষি সাংবাদিক হ'ব বিচাৰে নেকি আপুনি FTZৰ জৰিয়তে পূৰণ হ'ব আপোনাৰ সপোন জিএছটিৰ পাৰ্শ্বক্ৰিয়া আমন গাখীৰৰ সামগ্ৰীৰ মূল্য বৃদ্ধি ব্যয়বহুল জনজীৱন আৰু বানত ক্ষতিগ্ৰস্ত কৃষকলৈ উচিত ক্ষতিপূৰণৰ ব্যৱস্থা অৰ্থনীতি আৰু পৰিসংখ্যা সঞ্চালকালয়ৰ বিষয়াৰে বৈঠক কৃষিমন্ত্ৰীৰ প্ৰথমে আগবঢ়াইছো এগৰাকী সফল ব্যৱসায়ীৰ কাহিনী এসময়ৰ বেংকাৰ বৰ্তমান এজন সফল ব্যৱসায়ী গাহৰি পালনেৰে লাভ কৰিছে তেওঁ অসম গৌৰৱ সন্মান শোণিতপুৰ জিলাৰ উদ্যমী যুৱক মনোজ কুমাৰ বসুমতাৰীৰ সফল ব্যৱসায়ৰ কাহিনী আজি আপোনাক ক'ম আকৰ্ষণীয় চাকৰিৰ সুযোগ এৰি নিজা প্ৰচেষ্টাৰে গাহৰি পালনক এক উদ্যোগলৈ ৰূপান্তৰ কৰিছে তেওঁ স্বাৱলম্বিতাৰ অপূৰ্ব নিদৰ্শন দাঙি ধৰি গ্ৰাম্য অৰ্থনীতিক সবল কৰা বসুমতাৰীক ফেচবুক পোষ্টযোগে অভিনন্দন জনাই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই নিয়োগ সৃষ্টি আৰু উদ্যোগীকৰণৰ দ্বাৰা যুৱচামৰ বাবে নিজকে এক আদৰ্শ হিচাপে প্ৰতিষ্ঠা কৰা মনোজ কুমাৰ বসুমতাৰীয়ে 2016 চনৰ মে মাহত ভাতৃৰ বন্ধু খনিন্দ্ৰ কলিতাৰ সৈতে প্ৰতিষ্ঠা কৰা চিম্বায়টিক ফুডছ প্ৰাইভেট লিমিটেড এতিয়া অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহু উদ্যমীৰ বাবে এটা পৰিচিত নাম 2017 চনৰ পৰা কেৱল উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীৰ বাবে গাহৰি পালনৰ এক প্ৰশিক্ষণ কাৰ্যসূচী চিম্বায়টিক ফুডছ প্ৰাইভেট লিমিটেডে চলাই আহিছে য'ত এতিয়ালৈকে প্ৰায় 1500 গৰাকী যুৱক যুৱতী প্ৰশিক্ষিত হৈছে যোৱা ছেপ্টেম্বৰত চিম্বায়টিক ফুডছ প্ৰাইভেট লিমিটেডে ষ্টেট বেংক অৱ ইণ্ডিয়া আৰু কৃষকৰ সৈতে এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত কৰিছে য'ত শোণিতপুৰ জিলাৰ 50ৰো অধিক কৃষকে বেংকৰ পৰা ঋণ পাইছে আৰু চিম্বায়টিক ফুডছ প্ৰাইভেট লিমিটেডে তেওঁলোকৰ বাইবেক গেৰাণ্টিৰ সৈতে গাহৰি পালনৰ প্ৰয়োজনীয় নীতি নিৰ্দেশনা আৰু আহিলা প্ৰস্তুত কৰিছে পৰম্পৰাগত গাহৰি পালনে অসমত কেতিয়াও এক লাভজনক ব্যৱসায়িক পৰিৱেশ গঢ় দিব নোৱাৰে এই ক্ষেত্ৰত এক ইতিবাচক পৰিৱৰ্তন আনিবলৈ তেওঁৰ যাত্ৰা অব্যাহত আছে গাহৰি পালন উদ্যোগলৈ আগবঢ়োৱা বৰঙণিৰ বাবে মনোজ কুমাৰ বসুমতাৰীলৈ অসম চৰকাৰে অসম গৌৰৱ সন্মান প্ৰদান কৰে এক গুৰুত্বপূৰ্ণ খবৰ মুকলি হ'ল ভাৰতৰ কৃষি সাংবাদিক সংস্থাৰ লগো সাম্প্ৰতিক পৰিস্থিতিত কৃষি সাংবাদিকতাৰ গুৰুত্ব কি এই বিষয়ত বৃহস্পতিবাৰে বিশেষ অনুষ্ঠান অনুষ্ঠিত হয় কৃষি জাগৰণ চৌপালত ভিডিঅ' কনফাৰেন্সযোগে এই বিশেষ অনুষ্ঠানটোত উপস্থিত থাকে কেন্দ্ৰীয় মন্ত্ৰী পুৰুষোত্তম ৰূপালা পৃথিৱীৰ অন্যতম বৃহৎ সংস্কৃতি হৈছে কৃষি এই কৃষিৰ মুখ্য আহ্বায়ক হৈছে কৃষকসকল গতিকে কৃষি আৰু কৃষকসকল সদায় শান্তিত থকাটো নিশ্চিত কৰাটো আমাৰ সকলোৰে কৰ্তব্য কেন্দ্ৰীয় পশুপালন মীন পালন আৰু দুগ্ধ উৎপাদন মন্ত্ৰী পুৰুষোত্তম ৰূপালাই কয় যে এই ক্ষেত্ৰত কৃষি সাংবাদিকতাৰ ক্ষেত্ৰত আজি এক ঐতিহাসিক পদক্ষেপ হ'ব তেওঁ বৃহস্পতিবাৰে দিল্লীৰ কৃষি জাগৰণ মিডিয়াৰ মুখ্য কাৰ্যালয়ত জুম ৱেবিনাৰৰ জৰিয়তে আয়োজিত এগ্ৰিকালচাৰ জাৰ্নেলিষ্ট এছ'চিয়েচন অৱ ইণ্ডিয়াৰ লগ মুকলি আৰু ৱেবছাইট মুকলি অনুষ্ঠানত ভাষণ প্ৰদান কৰে ভাৰত পৰম্পৰাগতভাৱে এখন কৃষিভিত্তিক দেশ আমাৰ কৃষিক শ্ৰদ্ধা কৰাৰ ইতিহাস আছে প্ৰযুক্তিৰ সৈতে পৰীক্ষা নিৰীক্ষা কৰি কৃষকসকলৰ বিকাশত এনে ক্ষেত্ৰক সহায় কৰিব লাগে বুলিও তেওঁ উল্লেখ কৰে উল্লেখযোগ্য যে এগ্ৰিকালচাৰ জাৰ্নেলিষ্ট এছ'চিয়েচন অৱ ইণ্ডিয়া অৰ্থাৎ আজাইক দুবছৰ পূৰ্বে এটা ৰাষ্ট্ৰীয় মঞ্চৰ দ্বাৰা অস্তিত্বলৈ অনা হৈছিল যাৰ উদ্দেশ্য আছিল ইয়াক মানদণ্ডলৈ উন্নীত কৰা ইয়াক কৃষি দুগ্ধজাত সামগ্ৰী উদ্যান শস্য মীন পালন আদিৰ বাবে নিজৰ জীৱন উৎসৰ্গা কৰা সাংবাদিক আৰু ফটোগ্ৰাফাৰসকলক উৎসাহিত কৰাৰ লক্ষ্যেৰে আৰম্ভ কৰা হৈছিল অসমৰ কৃষি ব্যৱসায় আৰু অৰ্থনীতিৰ আন এক ভাল খবৰ নেমু খেতিয়কসকলৰ বাবে এক আশাব্যঞ্জক তথা গৌৰৱময় বতৰা ইয়া বাক্সাৰ কৃষকৰ দ্বাৰা উৎপাদিত নেমুৰ বিদেশ যাত্ৰা সুদূৰ লণ্ডনলৈ আৰম্ভ হ'ল নেমু টেঙাৰ ৰপ্তানি বুধবাৰে বাক্সাৰ মুছলপুৰৰ পৰা সুদূৰ লণ্ডনলৈ নেমু ৰপ্তানিৰ শুভাৰম্ভ কৰা হয় এই উপলক্ষে জিলাখনৰ মুছলপুৰস্থিত জিলা উপায়ুক্ত কাৰ্যালয়ৰ প্ৰাংগণত আনুষ্ঠানিকভাৱে নেমু ৰপ্তানিৰ শুভাৰম্ভণি উদ্বোধন কৰে জিলা উপায়ুক্ত আয়ুষ গাৰ্গে নীলাচল এগ্ৰো প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ উদ্যোগত জিলাখনৰ গাতি অঞ্চলত উৎপাদন কৰা প্ৰায় 4,500 নেমু ৰপ্তানি কৰা হয় লণ্ডনলৈ উল্লেখযোগ্য যে দুবছৰ পূৰ্বে হৰ্টিকালচাৰ মিছন ফৰ নৰ্থ ইষ্ট এণ্ড হিমালয়ান টেষ্ট নামৰ কেন্দ্ৰীয় আঁচনিৰ জৰিয়তে ইণ্ডিয়ান ছ'চাইটি অফ এগ্ৰি বিজনেছ প্ৰফেচনেলছৰ সহযোগত নীলাচল এগ্ৰ' প্ৰডিউচাৰ কোম্পানী লিমিটেড গঠন কৰা হৈছিল নীলাচল এগ্ৰি প্ৰডিউচাৰ কোম্পানী লিমিটেডৰ জৰিয়তে প্ৰথমবাৰৰ বাবে বিদেশলৈ পঠোৱা হৈছে এই নেমুসমূহ প্ৰথমে দিল্লী তাৰপিছত সুদূৰ লণ্ডনলৈ প্ৰেৰণ কৰা হৈছে বাক্সাত উৎপাদিত নেমু
Nilasol Agro Producer Company Limited or Mukha Kajabahi Bihoya, Manas Pratim Kolitai, Zilla Upeto, Ayuk Gargor Hosgot, Wood for a Proton Barbabe, Bidekono, Nemo Rotani Corribole Hokkom Hoybuli, Zanibulidia. Nemo Keti Korababe, Krikok Hokon, Albert here, he said, Dikot. Itimote Pry, Hatko Krikoke, Nilasol Agro Producer Company Limited dot Ponsifuktohoi, Nemo Keti Utpadanere at Biplabor Husana Korabuli Ulekori, Teo Kriki Kondok, Banitsiki Koran Korababe, Hatot Lua Kothar Bikoe, Zanibulidise. Ebragrasu Kriki Zagoronor ek Usta of Laki Prokon for Bikoe. কৃষি জাগরণে আরম্ভ কৰিছে ফার্মার দা জার্নলিস্ট নামৰ এক বিশেষ কাৰ্যসূচী ইয়াৰ জৰিয়তে কৃষকসকলক ফার্মার দা জার্নলিস্ট সমকৈ এফটিজে হিচাপে কৃষি জাগরণৰ সৈতে কাম কৰাৰ সুযোগ প্ৰদান কৰিছে কৃষি জাগরণৰ উদ্যোগত সময়ে সময়ে উক্ত এফটিজে সকলক প্ৰশিক্ষণ দিয়া হৈছে ফার্মার দা জার্নলিস্টৰ এক অনলাইন প্ৰশিক্ষণ ৱেবিনাৰৰ জৰিয়তে কৃষকসকলক কৃষিৰ লগতে সাংবাদিক হিচাপে কেনেদৰে কাম কৰিব পাৰি তাৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় ইতিমধ্যে দেখৰ বিভিন্ন প্ৰান্তৰ 25 জনৰ অধিক কৃষকক প্ৰশিক্ষণ প্ৰদান কৰা হৈছে কৃষি জাগৰণৰ কন্টেন্ট হেড সঞ্জয় কুমাৰে কয় যে 3-4 বছৰ ধৰি গণক যোগাযোগৰ এক পাঠ্যক্ৰম কৰাৰ পিছত মানুহ সাংবাদিক হৈ পৰে কিন্তু কৃষি জাগৰণৰ জৰিয়তে আপুনি এজন কৃষক কেনেদৰে সাংবাদিক হ'ব তাৰ প্ৰশিক্ষণ লাভ কৰিছে এয়া আপোনালোক সকলোৰে বাবে এক উত্তম সুযোগ তেওঁ লগতে কয় যে আপোনালোকৰ এটা যুগাত্মক দিশ হৈছে যে আপুনি এজন কৃষক আৰু আপোনাৰ ওচৰত ইতিমধ্যে কৃষি আৰু শস্য সম্পৰ্কীয় তথ্য আছে সেয়েহে এই অভিযানৰ জৰিয়তে আপুনি সংশ্লিষ্ট ক্ষেত্ৰক অধিক জ্ঞান লাভ কৰিছে এবাৰ আগবঢ়াইছোঁ জিএছটিৰ পাৰ্শ্বক্ৰিয়াৰ বিষয়ে কিছু কথা দেখৰ সাধাৰণ মানুহৰ ওপৰত এতিয়া মুদ্ৰাস্ফীতিৰ প্ৰভাৱ দিনক দিনে বাঢ়ি আহিছে 18 জুলাইত জিএছটি পৰিষদত বৈঠকত চৰকাৰে প্ৰয়োজনীয় সকলো বস্তুৰ ওপৰত জিএছটিৰ হাৰ বৃদ্ধি কৰাৰ সিদ্ধান্ত লৈছিল প্ৰথমবাৰৰ বাবে সিদ্ধান্ত লোৱা হৈছে যে দৈ লচি পানীৰ হোৱাতসুক্ত গাখীৰ টেমাৰ গাখীৰৰ পৰা তৈয়াৰ কৰা বাটাৰ মিল্ক আদি সামগ্ৰীৰ ওপৰত 5% জিএছটি আৰোপ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় পূৰ্বে এই সামগ্ৰীসমূহৰ ওপৰত জিএছটি ৰেহাই দিয়া হৈছিল দেখৰ সৰ্ববৃহৎ দুগ্ধ কোম্পানীয়ে ইয়াৰ সামগ্ৰীৰ মূল্য বৃদ্ধি কৰিছে টেমাৰ দুগ্ধজাত সামগ্ৰীৰ ওপৰত 5% জিএছটি কাৰ্যকৰী হোৱাৰ পিছত আমুলে এই সিদ্ধান্ত লৈছে আমুলৰ নতুন হাৰ 25 জুলাইৰ পৰা কাৰ্যকৰী হ'ব এনে পৰিস্থিতিত আমুলৰ পেকেটযুক্ত দৈ খোৱাতযুক্ত গাখীৰ বাটাৰ মিল্ককে ধৰি গাখীৰ সামগ্ৰীৰ নতুন হাৰ আমুলে 200 গ্ৰাম দৈৰ মূল্য 1 টকা বৃদ্ধি কৰিছে ইয়াৰ হৈতে এতিয়া 21 টকাত উপলব্ধ হ'ব একে সময়তে 400 গ্ৰাম দৈৰ কাপ এতিয়া 40 টকাৰ পৰিৱৰ্তে 42 টকাত বিক্ৰী কৰা হ'ব ইয়াৰ হৈতে আমুলৰ 1 কিলোগ্ৰাম দৈৰ পেকেট এতিয়া 65 টকাৰ পৰিৱৰ্তে 69 টকাত উপলব্ধ হ'ব একে সময়তে আমুলৰ 170 মিলি লাচিৰ মূল্য এতিয়া 1 টকা বৃদ্ধি কৰা হৈছে এতিয়া ইয়াৰ মূল্য 10 টকাৰ পৰিৱৰ্তে 11 টকা হৈছে গৈ আমুলৰ ওপৰিও দেখৰ আন ছটা কোম্পানীও গাখীৰৰ পৰা তৈয়াৰ কৰা টেমাৰ সামগ্ৰীৰ মূল্য বৃদ্ধি কৰিবলৈ প্ৰস্তুতি চলাইছে এবাৰ আগবাঢ়িছোঁ ৰাজ্যৰ কৃষকসকলৰ বাবে এটা ভাল খবৰ বুধবাৰে জনতা ভৱনত কৃষি বিভাগ তথা অৰ্থনীতি আৰু পৰিসংখ্যা সঞ্চালকালয়ৰ বিষয়াসকলৰ সৈতে এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় কৃষিমন্ত্ৰী অতুল বৰা যিসকল কৃষকৰ শস্য বানপানীত ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক উচিত ক্ষতিপূৰণ আগবঢ়োৱাৰ সন্দৰ্ভত সবিশেষ আলোচনা কৰা হয় বৈঠকখনত ক্ষতিগ্ৰস্ত কৃষকসকলে যাতে নিৰ্ধাৰিত সময়সীমাৰ ভিতৰত উচিত ক্ষতিপূৰণ লাভ কৰে তাৰ বাবে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে এই প্ৰক্ৰিয়াত চোকা দৃষ্টি ৰাখিবলৈ বিষয়াসকলক নিৰ্দেশ দিছে কৃষিমন্ত্ৰীগৰাকীয়ে তদুপৰি বানপানীৰ প্ৰতিকূল পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত সমূহীয়া নাৰ্চাৰীৰ সম্প্ৰসাৰণ আৰু সময়মতে কৃষকসকলক বীজ বিতৰণৰ ওপৰতো গুৰুত্ব আৰোপ কৰা হৈছে লগতে এই বৈঠকত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা পি এম কিষাণ গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন পুঁজি ৰাষ্ট্ৰীয় কৃষি বিকাশ যোজনা এন এম ইউ অ' পি এছ এম এম মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা এছ এম এন ই এছ প্ৰধানমন্ত্ৰী কৃষি সিঁচাই যোজনা নেচাৰেল ফাৰ্মিং আদি বিভিন্ন আঁচনিৰ কাম কাজৰ অগ্ৰগতিৰ বুজ লয় তেওঁ চলিত বিভিন্ন কৃষি প্ৰকল্প আৰু আঁচনিৰ অগ্ৰগতিৰ বুজ লোৱাৰ বাবে তৃণমূল পৰ্যায়লৈ গৈ পৰিদৰ্শন কৰিবলৈ বিষয়াসকলক নিৰ্দেশ প্ৰদান কৰে কৃষিমন্ত্ৰীগৰাকীয়ে যাতে চৰকাৰৰ অভিলাষী আঁচনিসমূহৰ সুবিধা লাভৰ পৰা কোনো এগৰাকী কৃষকেই বঞ্চিত হ'বলগীয়া নহয় কৃষি বাতৰি আজিলৈ ইমানেই ইয়াৰ লগে লগে মই প্ৰণীতা চুতীয়াই বিদায় লৈছোঁ চাই থাকিব কৃষি জাগৰণ অসম ধন্যবাদ